So today we'll discuss the fifth chapter of our syllabus, and that is challenges to and restoration of the Congress system. I will teach in both the languages, English and Assamese. My Khometa Buzam to Malakok, or English to Buzam. So a turn on to her, into Congress Bebosta, a Bebosta like it on Amidekizu, and we pray into chapter two. We saw that we talked about the Congress system, the dominance of Congress party in India. And also this chapter will be just like continuation. We'll be talking about challenges and the restoration of the Congress system. I mean, Congress Vyavastha jitu pratyabhan haisile, aru tar bisoy teoluko jitu punorgathan hol tar bikoye yat kichu alochona korim. So as you can see in my screen, that first prime minister we know since 1952, and after the first election, Congress party came to power, and since then there was no looking back. Congress ebar jitu dokhol korisile sarkar 1952 prathom electionot sadharan nirbachanot aru tar pichot ditiyo nirbachan aru tritiyo nirbachanot Congress ek pratyabhan dibo para kono dol nasile bharatbarsho. So Nehru was the sole leader of India, but suddenly Nehru passed away in May 1964. Nehru jehetu mrityu hol 1964 tar pichot kintu eta dangor প্ৰশ্ন উত্থাপন হৈছিল যে ইয়াৰ পিছত কোন হ'ব। নেহৰুৰ পিছত যিহেতু ছেকেণ্ড লিডাৰ তেনেকুৱা কোনো নাছিলে ভাৰতবৰ্ষত, সৰ্বসন্মত প্ৰাপ্ত কৰা কোনো এটা ইউনিভাৰ্চেল লিডাৰ ভাৰতৰ ভিতৰত নাছিলে, তেনেকুৱা নেহৰুৰ যিটো ইমেজ আছিলে। চ' এটা ডাঙৰ এটা প্ৰশ্ন আহি গ'ল। বহুতে ক'লে, বিশেষকৈ যিবিলাক পাশ্চাত্য দেশৰ বিদ্বান আছিলে, পণ্ডিত আছিলে, স্কলাৰ্ছ, তেওঁলোকে ইভেন ক'লে যে ইণ্ডিয়ান ডেম'ক্ৰেচি আৰু বেছিদিন চলিব নোৱাৰে, ইটছ এ ডেঞ্জাৰাছ ডিকেট। ষাঠি দশকত আমি ডেঞ্জাৰাছ ডিকেট বুলি কওঁ। চ' তাৰপিছত কিন্তু আমি দেখিছোঁ নেহৰুৰ পিছত যিজন মানুহ হ'ল লাল বাহাদুৰ শাস্ত্ৰী, বৰ বিশেষ সমস্যা হোৱা নাছিলে কংগ্ৰেছৰ ভিতৰত। এই যে ট্ৰান্সফাৰ অফ পাৱাৰ যিটো আছিলে ন, নেহৰু টু শাস্ত্ৰী, চ' কংগ্ৰেছৰ ভিতৰচোৱাত এটা দল আছিলে, এটা গ্ৰুপ আছিলে যিটো আমি চিণ্ডিকেট বুলি কওঁ, কে কামৰাজ, নিজলিংগাপ্পা, তেনেকুৱা ধৰণৰ বিশেষকৈ চাউথৰ মানুহ কিছুমান, আৰু কংগ্ৰেছৰ যিবিলাক বিশিষ্ট নেমৰাজী দেচাই, মানে যিবিলাক বিশিষ্ট নেতা আছিলে তেওঁলোকৰ এটা গ্ৰুপ আছিলে যিটো চিণ্ডিকেট বুলি কোৱা হয়। আৰু এই গ্ৰুপে লাল বাহাদুৰ শাস্ত্ৰীক সমৰ্থন জনালে আৰু তেওঁ বিত্তীয় প্ৰধানমন্ত্ৰী হ'ল ভাৰতৰ। কিন্তু তেওঁ বেছিদিন প্ৰধানমন্ত্ৰী হৈ থকা নাছিলে। তেওঁৰ সময়ত আমাৰ দুই ধৰণৰ সমস্যা ভাৰতে দেখিছিলে, যিটো আছিলে দুৰ্ভিক্ষৰ সমস্যা আছিলে। আমি জানো 1962 ভাৰত চাইনা যুদ্ধৰ পিছত ভাৰতে বহুত ইকনমিক আৰ্থিকভাৱে জোৰদাৰ হৈ পৰিছিলে আৰু দুৰ্ভিক্ষ হৈছিলে। ভাৰতত মনচুন হোৱা নাছিলে এবছৰ ভালকৈ 65ত। তাৰপিছত ভাৰত পাকিস্তান যুদ্ধ হ'ল, যিহেতু ভাৰতে এই যুদ্ধত জয় হৈছিলে, বিজয় হৈছিলে ভাৰতৰ। আৰু কিন্তু তেওঁ খুব এটা হৃদয়জনিত ৰোগত হাৰ্ট এটেক হয় 10 জানুৱাৰী 1967ত। তেওঁ ঢুকালে টাস্কেণ্টত আছিলে এই সময়ত। তেওঁ পাকিস্তানৰ লগত এটা সন্ধি কৰিবলৈ গৈছিলে তালৈ। তাৰপিছত আহি গ'ল প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীক বনোৱা হ'ল প্ৰধানমন্ত্ৰী, যদিও এই সময়ত ইন্দিৰা গান্ধী পৰিপক্ক হোৱা নাছিলে। তেওঁ শাস্ত্ৰী গভৰ্ণমেণ্টত, মানে আণ্ডাৰ লাল বাহাদুৰ শাস্ত্ৰী, চি ৱাজ দ্য ইনফৰ্মেশ্যন এণ্ড ব্ৰডকাষ্টিং মিনিষ্টাৰ, যদিও তেওঁ সমৰ্থন জনালে যিহেতু চিণ্ডিকেটে, আৰু সমৰ্থন পোৱাৰ ভিতৰত কিন্তু তেওঁ এজন প্ৰত্যাহ্বান হিচাপে মৰাৰজী দেশাই আহিছিলে। মৰাৰজী দেশাই নিজৰ চেলেঞ্জ এটা দিছিলে, যদিও এই ট্ৰানজিশ্যনটো কোৱাইট পিচফুল হয় বুলি কোৱা হয়। তাৰপিছত আমি যদি এই ছবিৰ ওপৰত লক্ষ্য কৰোঁ, নেহৰু ইমান নেহৰুৰ পিছত যিটো সমস্যা আৰু ডাঙৰ হৈ গৈছিলে ইণ্ডিয়া কংগ্ৰেছৰ ভিতৰত, আৰু বহুতে ভাবিছিলে, যিটো চিণ্ডিকেটৰ যিসকল নেতা আছিলে বিশিষ্ট কংগ্ৰেছী নেতা, তেওঁলোকে ভাবিছিলে যে ইন্দিৰা গান্ধীয়ে তেওঁলোকৰ মতেহে কাম কৰিব, যিটো ইন্দিৰা গান্ধী মহিলা, দুৰ্বল মহিলাৰ বেছি অভিজ্ঞতা নাই। কিন্তু এইটো বৰ বেছিদিন তেওঁলোকৰ যিটো মানে ধাৰণা আছিলে সেইটো নাথাকিলে, কাৰণ নেহৰু ইন্দিৰা গান্ধীয়ে ক্ষমতা অহাৰ পিছৰ পৰা কিছুমান বোল্ড ডিচিজন ল'লে। চ' আমি জানো ইন্দিৰা গান্ধী বৰ্ণ 1917 1984 তেওঁ মৃত্যু হৈছিলে। চ' তেওঁৰ সময়ত কিন্তু বহুতখিনি চেঞ্জ হ'ল ভাৰতবৰ্ষত। তেওঁ এটা সমাজবাদী ব্যৱস্থাৰ ফালে এটা ঢৌ মেলিছিলে। চ' কংগ্ৰেছ প্ৰেচিডেণ্ট হ'ল তেওঁ, ইয়াত বিশেষকৈ দিয়া আছে যদি আমি স্ক্ৰীণত চাওঁ, চি ৱাজ কংগ্ৰেছ প্ৰেচিডেণ্ট 1958 এণ্ড মিনিষ্টাৰ ইন শাস্ত্ৰীজ কেবিনেট ফ্ৰম 64 to 66 67ত। তেওঁৰ আণ্ডাৰত যিটো ইলেকশ্যন হৈছিলে মানে সাধাৰণ নিৰ্বাচন, আৰু 71ত 80ত মানে কংগ্ৰেছে জয় হৈছিলে। আৰু তেওঁ যিটো শ্লোগান দিছিলে গৰিবী হেতাও, আৰু ভাৰত পাকিস্তান যুদ্ধ 1970ত পাকিস্তানক পৰাস্ত কৰিছিলে। চ' তেনেকুৱা তেওঁৰ সময়ত বহুতখিনি কাম হৈছিলে। চ' উই কেন চি ফ্ৰম দিছ পিকচাৰ দেট উইথ আৰ ছাপৰ্টাৰ্ছ, চ' দেৰ আৰ ফিউ ৱমেন লিডাৰ্ছ এট দেট পইণ্ট অফ টাইম, কম মহিলা এনেকুৱা নেতা আছিলে। চ' ফৰ্থ জেনেৰেল ইলেকশ্যন, আমি এই ইলেকশ্যনৰ কথা ক'ব লাগিব, কাৰণ খুব ইম্পৰ্টেণ্ট আছিলে কংগ্ৰেছৰ কাৰণে। আমি জানো যে কংগ্ৰেছৰ ভিতৰচোৱাৰ পৰা বহুত চেলেঞ্জ আহিছিলে কংগ্ৰেছত। আমি 1952 ইলেকশ্যনৰ পৰা 67লৈকে কিন্তু কংগ্ৰেছৰ এটা আধিপত্য আছিলে। ডেট ৱাজ দ্য ডমিনেণ্ট ইৰা অফ দ্য কংগ্ৰেছ।
But then after 66, 64, 65 পৰা আমি দেখিছোঁ দুৰ্ভিক্ষ হ'ল আৰ্থিক সমস্যা আহিছিলে ভাৰতবৰ্ষত বিভিন্ন প্ৰটেষ্ট হ'বলৈ আৰম্ভ কৰিলে ৱাইড স্প্ৰেড মানে ইকনমিক প্ৰব্লেমছ চ' তেনেকুৱা বহুত চেলেঞ্জ আহিছিলে আৰু এই সময়ছোৱাত তেওঁ কি কৰিলে ইন্দিৰা গান্ধীয়ে এইটো কোৱা হয় ডিভেলুৱেশ্যন মানে মুদ্ৰাৰ যিটো মানে এটা আমাৰ আমি জানো ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ড আছে ন মুদ্ৰাৰ দৰ তেওঁলোকে কণ্ট্ৰল কৰে মানে হাউ মাচ কেন ওৱান ৰুপি বাই মানে ইণ্টাৰনেশ্যনেল বজাৰত ভাৰতৰ 1 টকাই কি বস্তু আৰু কিমান কি কিনিব পাৰে আমি জানো আজিৰ তাৰিখত মুদ্ৰাস্ফীতি বহুত বেছি হৈছে $1 কষ্ট মৰ দেন 75 rupees টুডে বহুত বাঢ়ি গৈছে কিন্তু এই সময়ত 1960s সময়ত $1 ৱাজ অনলি ৰুপিজ 5 বাট আফটাৰ ডিভেলুৱেশ্যন ডিভেলু কৰাৰ পিছত ভাৰতীয় মুদ্ৰা ইট ইনক্ৰিজ টু ৰুপিজ 7 এণ্ড অলছ' দেৰ ৱাজ লট অফ ইকনমিক প্ৰব্লেম প্ৰাইচ ৰাইজ মূল্য বৃদ্ধি হৈছিলে চ' অল অভাৰ দ্য কাণ্ট্ৰি দেৰ ৱেৰ লট অফ প্ৰব্লেমছ এণ্ড লট অফ প্ৰটেষ্ট এণ্ড মেনি নন কংগ্ৰেছ পাৰ্টিজ লাইক কমিউনিষ্ট পাৰ্টি এণ্ড ছ'চিয়েলিষ্ট পাৰ্টিজ ন এই সময়ত আৰু বিভিন্ন দল আছিলে ভাৰতে বামপন্থীসকল আছিলে সমাজবাদীসকল আছিলে তেওঁলোকে কংগ্ৰেছৰ বিৰুদ্ধে এটা মৰ্চা খুলি দিলে আৰু এই বিষয়ে আমি কি বুলি কওঁ নন কংগ্ৰেছিজম বুলি কোৱা হয় নাম ৰাম মনোহৰ লোহিয়াৰ নাম আমি ক'ব লাগিব তেওঁ এজন সমাজবাদী নেতা বিখ্যাত নেতা আছিলে ৰাম মনোহৰ লোহিয়া আৰু তেওঁৰ নেতৃত্বত নন কংগ্ৰেছিজম মানে অনা কংগ্ৰেছী যিটো এটা ধাৰণা সেইটো আৰম্ভ হ'ল ভাৰতত চ' পাৰ্টিজ অপ'জ টু দ্য কংগ্ৰেছ ৰিয়েলাইজ দেট দ্য ডিভিজন অফ দ্য ভোটছ কেপ দ্য কংগ্ৰেছ ইন পাৱাৰ ন যে তেওঁলোকে গম পালে যে কংগ্ৰেছৰ বিৰুদ্ধে যদি যুঁজিব লগা আছে তেওঁলোকে নিজৰ ভোট ডিভাইড কৰিব নোৱাৰে তেওঁলোকে একজুট হয় কংগ্ৰেছৰ বিৰুদ্ধে কৰিব লাগিব আৰু এই সময়ত আঞ্চলিক দল কিছুমানো গঠন হৈছিলে অলৰেডি খুব শক্তিশালী আছিলে যেনেকুৱা আমি দেখিব পাৰোঁ চি এন আন্নাদুৰাই ডি এম কে পাৰ্টিৰ যিজন লিডাৰ আছিলে আৰু তেওঁ 1967 পৰা চিফ মিনিষ্টাৰ হৈছিলে মাদ্ৰাছ আগতে মাদ্ৰাছ বুলি কয় আজিকালি তামিলনাডু হ'ল এই মাদ্ৰাছ প্ৰভিঞ্চৰ চ' হি ৱাজ অলছ' ৱান ৰিজনেল লিডাৰ হু চেলেঞ্জ ইন্দিৰা গান্ধী চ' অলছ' দেৰ ৱাজ এনাদাৰ লিডাৰ কল ৰাম মনোহৰ লোহিয়া এজ এ ফেমাছ ছ'চিয়েলিষ্ট লিডাৰ আৰু তেওঁ যিটো ধাৰণা তেওঁ যিটো ফিলচফি সেইটো লৈ পিছলৈ বহুত দল হ'ল আমাৰ ভাৰতবৰ্ষ যেনেকৈ জে ডি ইউ জনতা দল ইউনাইটেড তেওঁৰ মানে আদৰ্শ মানি চলে বুলি কোৱা হয় তাৰপিছত সমাজবাদী পাৰ্টি চ' তেওঁৰ আদৰ্শ মানি চলা বহুত বিভিন্ন দলৰ গঠন সৃষ্টি হ'ল আৰু কিন্তু আমি যদি চাওঁ 1967 ইলেকশ্যন এইটো এটা কংগ্ৰেছৰ কাৰণে ৱাটাৰমাৰ্ক আছিল কাৰণ এই ইলেকশ্যনত কংগ্ৰেছে বিভিন্ন ৰাজ্যৰ যিটো চৰকাৰ আছিলে কংগ্ৰেছৰ সেইটো হেৰুৱাব লগা হ'ল আৰু অনা কংগ্ৰেছে চৰকাৰ গঠন হৈছিলে যেনেকুৱা তামিলনাডুত বা মহাৰাষ্ট্ৰ ৱেষ্ট বেংগল তেওঁত নন কংগ্ৰেছ গভৰ্ণমেণ্ট হ'ল এণ্ড উই কেন চি ইন দিছ পিকচাৰ ইন ইণ্ডিয়া চ' দিছ য়েল্ল' মিনছ কংগ্ৰেছ য'ত য'ত য়েল্ল' হৈছে হালধীয়া এইটো কংগ্ৰেছ পাৰ্টিৰ হেৰি হৈছিলে ভিক্ট্ৰী হৈছিলে কংগ্ৰেছ চৰকাৰ গঠন হৈছিলে কিন্তু বিগ ষ্টেটছ লাইক ৰাজস্থান পঞ্জাৱ দিল্লী উত্তৰ প্ৰদেশ অফক'ৰ্ছ তেতিয়া উত্তৰাখণ্ড বাইবোৰ নতুন ৰাজ্য নাছিলে ঝাৰখণ্ড চ' বিহাৰ ৱেষ্ট বেংগল পিছত বিগ ষ্টেট পপুলাৰ ষ্টেট জনসংখ্যা বহুত বেছি চ' এনেকুৱা ষ্টেটত কিন্তু অনা কংগ্ৰেছ বা নন কংগ্ৰেছ চৰকাৰ গঠন হৈছিলে আৰু লগতে কলিজন যিটো হয় আমি জানো যে বিভিন্ন দলে যদি এটা দলে ভিক্ট্ৰী কৰিব নোৱাৰে ক্ষমতা দখল কৰিব নোৱাৰে তেওঁলোকে বিভিন্ন দলৰ লগত একলগ হয় এটা কলিশ্যনৰ সৃষ্টি কৰে যৌথ চৰকাৰ বুলি কওঁ আমি ন কলিশ্যন গভৰ্ণমেণ্ট বৰ্তমান আমি অসমতে দেখিছোঁ বিজেপিৰ লগত এজিপি আছে লগতে BPF আছিলে চ' ইট ইজ লাইক কলিশ্যন গভৰ্ণমেণ্ট বিভিন্ন দল একলগ হয় চৰকাৰ গঠন কৰে চ' দিছ পাৰ্টিকুলাৰ ইলেকশ্যন 1967 দ্য বিগিনিং অফ কলিশ্যন ইৰা বুলি কোৱা হয় ন বিভিন্ন দল একলগ হৈছিলে দ্য SVD গভৰ্ণমেণ্ট ইন বিহাৰ ফৰ ইনষ্টেণ্ট ইনক্লুডেড টু ছ'চিয়েলিষ্ট পাৰ্টি SSP এণ্ড PSP ন দুটা দল লগ লাগি মেইন দল তেওঁলোকে গঠন কৰিছিলে এলং উইথ CPI অন দ্য লেফ্ট এণ্ড জনসং অন দ্য ৰাইট মানে বাওঁপন্থী আৰু সোঁপন্থী দুই ধৰণৰ দলে সিহঁতক সমৰ্থন জনাইছিলে আৰু পঞ্জাৱতো তেনেকুৱা পপুলাৰ ইউনাইটেড ফ্ৰণ্ট বুলি নতুন চৰকাৰ গঠন হৈছিলে আকালী দল আছিলে তাত আৰু বিভিন্ন সৰু সৰু গোট আছিলে চ' এইধৰণে আৰম্ভ হৈছিলে কলিশ্যন গভৰ্ণমেণ্ট আৰু এটা এটা টপিক আমি আলোচনা কৰিব লাগিব এইটো হ'ল ডিফেকশ্যন মিনছ লিভিং ওৱান পাৰ্টি ইন গোয়িং টু এনাদাৰ পাৰ্টি মানে এটা দল এৰি বেলেগ এটা দলে যিসকল সদস্য গুচি যায় সেই প্ৰচেছটো ডিফেকশ্যন বুলি কোৱা হয় সেইটো আমি বিশেষকৈ ভাৰতবৰ্ষৰ বহুত দিনলৈকে এটা ডাঙৰ সমস্যা আছিলে বিভিন্ন ৰাজনেতাসকলে এটা দলৰ পৰা টিকেট লয় ইলেকশ্যনো খেলে তাৰপিছত জিকাৰ পিছত কিন্তু অন্য এটা দললৈ গুচি যায় চ' সেইটো বহুত বেয়া এটা প্ৰভাৱ পেলাইছিলে আমি জানো ষ্টৰী অফ আয়াৰাম গায়াৰাম এইটো অমূল আমাৰ প্ৰিয় যিটো এটা খাদ্যবস্তু সেইটো আমি প্ৰায় পাইছিলোঁ এটা সময়ত এডভাৰটাইজে আয়াৰাম গায়াৰাম হে ৰাম বুলি চ' সেইটো গোটেই কাহিনীটো ইয়াত দিয়া আছে যে কেনেকৈ এই শব্দৰ সৃষ্টি হ'ল এই এক্সপ্ৰেছন ইট বিকাম পপুলাৰ ইন পলিটিকেল ভকুলাৰ ইন ইণ্ডিয়া চ' ইট টাৰ্মছ ৰাম কেম এণ্ড ৰাম ৱেন ৰাম জানে যিটো মিনিং ন চ' কেনেকৈ অৰিজিনেট হৈছিলে
The expression originated in an amazing feat of floor crossing achieved by Gaya Lal. So, as on Gaya Lal, number is an MLA Asile Haryana, 1967 or election MLA Asile. So, he changed his party thrice in a fortnight. By Edina Vitote, Tinibar party sense way from Congress to UF, United Front, then back to Congress, and then within 9 hours to United Front again. So, whenever I have a এখানে আমি হায়ারাম গায়ারাম বুলি কওঁ আৰু তাৰপিছত এই যিটো এক্সপ্ৰেশ্যন বহুত ফেমাছ হয় তাৰপিছত আমি জানো স্প্লিট উইদিন দ্য কংগ্ৰেছ ন 1967 ইলেকশ্যনৰ পিছত কংগ্ৰেছৰ ভিতৰচোৱাত বহুত মানে কণ্ডল সৃষ্টি হ'ল আৰু কংগ্ৰেছ ভাৰ্চেছ চিণ্ডিকেট মই লগত কৈছিলোঁ কে কামৰাজ মহাৰাজ দেশাই নিজিলিংগপ্পা এওঁলোকৰ মানুহ এটা গ্ৰুপ আছিলে ষ্ট্ৰং গ্ৰুপ কংগ্ৰেছক কণ্ট্ৰল কৰিব পৰা কিন্তু ইন্দিৰা গান্ধী ইলেকশ্যন জিকাৰ পিছত ইন্দিৰা গান্ধীয়ে নিজাভাৱে কিছুমান সিদ্ধান্ত ল'বলৈ আৰম্ভ কৰিলে আৰু এই যিটো গ্ৰুপ সিয়ে ভাল পোৱা নাছিলে চ' তেওঁলোকৰ লগত এটা সংঘাত হ'ল এটা চেলেঞ্জ আহি পৰিলে তো ৰিয়েল চেলেঞ্জটো ইন্দিৰা গান্ধী কেম নট ফ্ৰম অপজিশ্যন বাট ফ্ৰম উইদিন হাৱাৰ অ'ন পিপল ন এইটো মই কৈছিলোঁ এতিয়া চিণ্ডিকেটৰ কথা কোন কোন আছিলে ইয়াত কে কামৰাজ হি ৱাজ দ্য ফৰ্মাৰ চিফ মিনিষ্টাৰ অফ তামিলনাডু এণ্ড এই সময়ত তেওঁ কংগ্ৰেছৰ সভাপতি আছিলে 67ত চ' আৰু আছিলে এছ কে পাটিল অফ বম্বাই চিটিৰ পিছত এইটো মুম্বাই হ'ল আমি জানো নিজলিংগপ্পা আছিলে বৰ্তমান যিটো কৰ্ণাটকা তাৰ চি এম আছিলে আগৰ সঞ্জীৱ ৰেড্ডি আছিলে অতুল্য ঘোষ আছিলে চ' তেওঁলোকৰ যিটো এটা প্ৰত্যাহ্বান আছিলে ইন্দিৰা গান্ধীলৈ কিন্তু ইন্দিৰা গান্ধীয়ে খুব ভালকৈ টেকেল কৰিছিলে এসময়ত চ' কৰ্পুৰী থাকোঁ আৰু এই যিটো সংঘাত আছিলে সেইটো প্ৰায় মুকলিকৈ বা অপেনলি দেখা পৰিছিলে প্ৰেচিডেঞ্চিয়েল ইলেকশ্যন যিটো 1969ত হৈছিলে কাৰণ এই সময়ত ইন্দিৰা গান্ধীৰ আৰু কংগ্ৰেছ দলে দুটা বেলেগ বেলেগ প্ৰাৰ্থীক সমৰ্থন জনালে যদিও ইন্দিৰা গান্ধী কংগ্ৰেছৰে হয় তেওঁ কিন্তু নিজাভকাকে এজন মানুহক সমৰ্থন জনাইছিলে চ' কি হৈছিলে ঘটনাটো ফলোয়িং প্ৰেচিডেণ্ট জাকিৰ হুছেইন ডেড দ্য পষ্ট অফ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ফেল ভেকেণ্ট ডেট ইয়াৰ ডিছপাইট মিছেছ গান্ধীৰ ৰিজাৰ্ভেশ্যন দ্য চিণ্ডিকেট মেনেজ টু নমিনেট হাৰ লং টাইম অপনেণ্ট এণ্ড দেন স্পীকাৰ অফ লোকসভা এন সঞ্জীৱা ৰেড্ডি মানে যদিও ইন্দিৰা গান্ধীয়ে বিৰোধিতা কৰিছিলে তেওঁ যিজন মানে এটা ৰাজনৈতিক অপজিশ্যনত থকা মানুহ যদিও কংগ্ৰেছৰ কিন্তু সদায় ইন্দিৰা গান্ধীক বিপক্ষত থকা মানুহ এন সঞ্জীৱা ৰেড্ডিক কংগ্ৰেছ দলে বা কংগ্ৰেছ দলৰ যিসকল সভাপতি চিণ্ডিকেটে সমৰ্থন জনালে ৰাষ্ট্ৰপতিৰ কাৰণে চ' কিন্তু ইন্দিৰা গান্ধীয়ে নিজৰ এজন যিজন ইন্দিৰা গান্ধীৰ বেছি ক্ল'জ আছিলে ভি ভি গিৰি তেওঁক ইণ্ডিপেণ্ডেণ্ট কেণ্ডিডেট হিচাপে নমিনেশ্যন দিলালে চ' তাৰপিছত কি হ'ল চি এনাউন্স ছেভৰেল বিগ এণ্ড পপুলাৰ পলিচি মেজাৰ্ছ লাইক নেশ্যনেলাইজেশ্যন অফ 14 লিডিং বেংকছ প্ৰাইভেট বেংকছ চ' ইন্দিৰা গান্ধীয়ে এটা কাম কি কৰিছিলে যে তেওঁলোকে খুব সমাজবাদৰ ফালে বেছি ধ্যান দিছিলে চ' তেওঁ এই সময়ছোৱাত যিসকল ভাৰতৰ অগ্ৰণী যিসকল বেংক আছিলে এছ বি আইকে আদি কৰি বিভিন্ন পঞ্জাৱ নেশ্যনেল বেংক ডাঙৰ ডাঙৰ যিবোৰ বেংক আগতে প্ৰাইভেট বা তেনেকুৱা ট্ৰাষ্টৰ হাতত আছিলে সেইটো চৰকাৰীকৰণ হোৱা নাছিলে নিজীকৰণ নিজী হাততে আছিলে কিন্তু ইন্দিৰা গান্ধীয়ে এইটো কাম কৰিলে আৰু লগতে যিসকল আগৰ ৰজা আছিলে বা ৰজাৰ যিটো খানদান আছিলে তেওঁলোকক এটা যিটো পেঞ্চনৰ নিচিনা দিয়া হৈছিলে এটা বৃহৎ সংখ্যক ধন এটা দিছিলে প্ৰত্যেক মাহে প্ৰাইভেট পাৰ্ছ বুলি কোৱা হৈছিলে সেইটো বন্ধ কৰি দিলে চ' মানুহৰ পপুলিষ্ট মেজাৰ কিছুমান লৈছিলে মানুহে যাতে ভাল পায় তেওঁ চ' উই কেন চি ফ্ৰম দিছ পাৰ্টিকুলাৰ কাৰ্টুন লেফ্ট হক ৱাজ পাব্লিছ আফটাৰ ভিক্টৰি অফ ভি পি গিৰি মানে যদিও কংগ্ৰেছে সমৰ্থন কৰিছিলে সঞ্জীৱা ৰেড্ডিক কিন্তু ইন্দিৰা গান্ধীৰ সমৰ্থনত ভি পি গিৰিয়ে মানে প্ৰায় যিসকল কংগ্ৰেছৰ এম পি আছিলে মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট তেওঁ কিন্তু ভি পি গিৰিক সমৰ্থন জনালে আৰু ভি পি গিৰি অন্ততঃ জয় হ'ল চ' ইয়াৰ পিছৰখিনি আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম উইল টক এবাউট দ্য other things in the upcoming video. So